नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইটামান বিগ ব্ৰেকিং নিউজ আজি হৈছে 7 জুলাই আৰু এনে ধৰণৰ খবৰবোৰ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব বদাউদ্দিন আজমলে গো কুৰবানী নিষিদ্ধ কৰাৰ পিছতে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়া অব্যাহত আছে এবাৰ আজমলক দুপৰীত প্ৰৱেশ কৰিবলৈ নিষিদ্ধ কৰা হৈছে এই ডাঙৰ খবৰটো আপোনালোকক জনাইছো আজমলক নিষিদ্ধ কৰা হৈছে ধুবুৰীত ধুবুৰীত প্ৰৱেশ কৰিবলৈ আজমলক নিষিদ্ধ কৰা হৈছে ঈদৰ কুৰবানীক লৈ মন্তব্য কৰাৰ পিছতে এবাৰ হুংকাৰ সৃষ্টি হৈছে ঈদৰ কুৰবানীক লৈ মন্তব্য কৰাৰ পিছতে এবাৰ বদৰউদ্দিন আজমলক হুংকাৰ প্ৰদান কৰা হৈছে ৰাজনৈতিক মুনাফা আদায়ৰ বাবে বিভাজনমূলক মন্তব্য ৰখাৰ গুৰুতৰ অভিযোগ উঠিছে মৰণা বদৰউদ্দিন আজমলৰ বিৰুদ্ধে আজমলক এনে বিভাজনমুখী ধৰ্মীয় ৰাজনীতি নকৰিবলৈ সকিয়নি প্ৰদান কৰিছে আৰু লগতে ধুবুৰীত প্ৰৱেশ নিষিদ্ধ কৰা হৈছে মৌলানা বদৰউদ্দিন আজমলক এবাৰ সকিয়নি প্ৰদান কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আজমলৰ কথা মুছলমান লোকে নুশুনে এনেধৰণৰ মন্তব্য কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে আৰু আজমলক ধুবুৰীত নিষিদ্ধ কৰা হৈছে প্ৰৱেশ নিষিদ্ধ কৰা হৈছে মৌলানা বদৰউদ্দিন আজমলক ধুবুৰীত আজমলে মুছলমানসকলৰ ঠিকা লোৱা নাই বুলি এনেধৰণৰ অভিযোগ উত্থাপন হৈছে ইছলামৰ মালিক নহয় আজমল ইছলামৰ মালিক আজমল নহয় বুলি কোৱা হৈছে আজমলে বিজেপিৰ হৈ কাম কৰি আছে ইউডিএফে বিজেপিৰ বি টীম হৈ কাম কৰি আছে ধুবুৰীত বানত ককবকাই থকা মানুহৰ হৈ মাত মতা নাই আজমলে ধুবুৰীবাসীয়ে অভিযোগ উত্থাপন কৰিছে ধুবুৰীত বানত ককবকাই থকা মানুহৰ হৈ মাত মতা নাই আজমলে তেওঁলোকে কেৱল ধৰ্মীয় আবেগ সৃষ্টি কৰি তৰাফুকাৰ ৰাজনীতি কৰাৰ অভিযোগ উঠিছে সাংসদৰ চিট ব্যৱসায় বাণিজ্যৰ ৰক্ষণাবেক্ষণৰ বাবে বিজেপিৰ হৈ কাম কৰি আছে বুলি এনেধৰণৰ মন্তব্য কৰা হৈছে শংকৰাজানৰ দেশত হিন্দু মুছলমানৰ কথা কৈ আছে বদৰউদ্দিন আজমলে আমাক লৈ হেতালি নেখেলিব বুলি কৃষক মুক্তি সংগ্ৰাম সমিতি ধুবুৰীৰ ফালৰ পৰা এনেধৰণৰ মন্তব্য কৰা হৈছে মৌলানা বদৰউদ্দিন আজমলক লৈ ধুবুৰীত নিষিদ্ধ কৰা হৈছে মৌলানা বদৰউদ্দিন আজমলক ধুবুৰীত প্ৰৱেশ নিষিদ্ধ কৰা হৈছে মৌলানা বদৰউদ্দিন আজমলক এবাৰ লৈ আহিছোঁ ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ এইবাৰ 121 বছৰৰ অভিলেখ ভংগ কৰিছে বৰষুণে এইবাৰ যি ধৰণৰ বৰষুণ হৈছে কোৱা হৈছে 121 বছৰৰ অভিলেখ ভংগ কৰিছে অসম মেঘালয়ত সৰ্বাধিক বৰষুণে অসম মেঘালয়ত যেনেদৰে বৰষুণ হৈছে 121 বছৰৰ অভিলেখ ভংগ কৰিছে 121 বছৰৰ অভিলেখ ভংগ কৰি সৰ্বাধিক বৰষুণ হৈছে অসম মেঘালয়ত অসমৰ লগতে মেঘালয়তো অভিলেখ সৃষ্টি কৰিছে বৰষুণে 1966 চনৰ পিছতেই অসম মেঘালয়ত এই বৰ্ষত সৰ্বাধিক বৰষুণ হৈছে প্ৰকৃতি এইবাৰ ৰুষ্ট হৈ পৰিছে 121 বছৰৰ অভিলেখ ভংগ কৰি এইবাৰ মেঘালয় অসম আৰু মেঘালয়ত সৰ্বাধিক বৰষুণ হৈছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এই তথ্য এই মুহূৰ্তত লৈ আহিছোঁ ৰাজ্যবাসীৰ কাৰণে আন এটা ডাঙৰ খবৰ এইবাৰ নিশা এটা ডাঙৰ অঘটন সংঘটিত হৈছে এইবাৰ মাজ আকাশত বিকল হৈ পৰিছে বিমানৰ ইঞ্জিন অৱতৰণৰ পূৰ্বেই হঠাৎ বিকল হৈ পৰিছে বিমানৰ ইঞ্জিন বেংকক দিল্লী বিস্তাৰা বিমানত এই ডাঙৰ অঘটন সংঘটিত হৈছে বিমানখনৰ এটা ইঞ্জিন বিকল হৈ পৰিছে মাজ আকাশত আৰু কথম্পি প্ৰাণ ৰক্ষা পৰিছে বিমানখনত থকা 146 জন যাত্ৰী ইঞ্জিন বিকল হোৱাৰ পিছতেই দিল্লী বিমানবন্দৰত জৰুৰীকালীনভাৱে অৱতৰণ কৰা হৈছে বিমানখন পাইলটৰ বিচক্ষণতাৰ বাবেই ক্ৰুৰ মেম্বাৰসহ 146 জন যাত্ৰীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিছে আৰু মাজ আকাশত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা কোনোমতে প্ৰাণ ৰক্ষা পৰিছে বুলি জানিব পৰা গৈছে 146 জন যাত্ৰীৰ আৰু ইঞ্জিন বিকল হোৱাৰ বাবে মাজ আকাশত ঘটিছে এই ডাঙৰ অঘটনটো এই মুহূৰ্তত জনাই আছোঁ ৰাজ্যবাসীৰ কাৰণে আন এটা শোকাবহ খবৰ এইবাৰ নলবাৰীত অৰ্ধগলিত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰণীপাৰিত উঠি আহিছে এটা মৃতদেহ আৰু অৰ্ধগলিত অৱস্থাত সেই মৃতদেহটো উদ্ধাৰ কৰা হৈছে ৰাজ্যত বান পৰিস্থিতি এতিয়াও অব্যাহত আছে আৰু এই বান পৰিস্থিতিৰ মাজতে আন এটা ডাঙৰ ঘটনা সংঘটিত হৈছে এইবাৰ অৰ্ধগলিত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে নলবাৰীত নলবাৰীত উদ্ধাৰ কৰা হৈছে অৰ্ধগলিত মৃতদেহ পাগলাদিয়াৰ নদীৰ বালিচৰত উদ্ধাৰ কৰা হৈছে এই অৰ্ধগলিত মৃতদেহটো নলবাৰীৰ বলুৱা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ কৰ্মচাৰী আছিল এই অৰ্ধগলিত লোকজন এই লোকজনক ইতিমধ্যে চিনাক্তকৰণ কৰা হৈছে পৰেশ বৰ্মন বুলি ইতিমধ্যে চিনাক্তকৰণ কৰা হৈছে 20 জুনৰ পৰা সন্ধানহীন হৈ আছিল এই ব্যক্তিজন আৰু সেই ব্যক্তিজনক ইতিমধ্যে আৰক্ষীয়ে উদ্ধাৰ কৰিছে অৰ্ধগলিত অৱস্থাত
পানীর উদ্ধার করেছে এই অর্ধগলিত মৃতদেহটুক। নলবাড়ির উদ্ধার করা হয়েছে এই অর্ধগলিত মৃতদেহটুক।